নমস্কাৰ তো নতুন খণ্ডলৈ মই জ্যোতিদীপ বৈশ্য আপোনালোকক স্বাগতম জনাইছো আজি আমি আপোনালোকক ৰাষ্ট্ৰীয় পৰ্যায়ত খবৰ দিবলৈ চেষ্টা কৰিছো কিন্তু ৰাষ্ট্ৰীয় পৰ্যায়ৰ খবৰটো হৈছে আটাইতকৈ ডাঙৰ খবৰ কংগ্ৰেছ দলক লৈ খবৰটো জড়িত হৈ আছে কংগ্ৰেছ দল হেনো মুছলমানৰ দল আৰু এই কথা কৈছে কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধী এখন উৰ্দু বাতৰি কাকতৰ হোৱা সংলাপৰ সময়তে ৰাহুল গান্ধীয়ে মন্তব্য কৰা বুলি কাকতখনে প্ৰকাশ কৰিছে আৰু তাৰ পাছতেই দেশৰ ৰাজনীতিত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়টোক লৈ ইতিমধ্যে বিজেপি আৰু কংগ্ৰেছৰ মাজত বাকবিতণ্ডা অব্যাহত আছে প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণে এক সংবাদমেলৰ আয়োজন কৰি কংগ্ৰেছৰ অধ্যক্ষগৰাকীক সমালোচনা কৰা পৰিলক্ষিত হৈছে কংগ্ৰেছ দলক সমালোচনা কৰি এই সমগ্ৰ বিষয়ত কংগ্ৰেছ দলৰ পৰা স্পষ্টীকৰণ বিচাৰিছে কেৱল সিমানেই নহয় কংগ্ৰেছে সাম্প্ৰদায়িকতাৰ বীজ ভাৰতত বিয়পাই পেলোৱা বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে আমি প্ৰথমতে আপোনালোকক নিৰ্মলা সীতাৰমণৰ সেই মন্তব্য দেখুৱাই লৈছো 2019 কে চুনাৱ ধৰ্ম কে আধাৰ পৰ লড়না চাহিয়ে হামে ডৰ হে কি আব সে জিতনে ভি কমিউনলি সেনসিটিভ এরিয়াজ মে ইয়া তো কহীঁ ভি দঙ্গে ফসানে কে লিয়ে কুছ ষড়যন্ত্র ক্যা হোগা ক্যা अगर कम्यूनल टेंशन होती है उसका पूरे जिम्मेदारी कांग्रेस पार्टी के ऊपर होगा क्योंकि इस वार्तालाप में वो मुस्लिम इंटेलेक्चुअल के बीच में कांग्रेस पार्टी एक मुस्लिम पार्टी ऐसे घोषणा की मैं श्री राहुल गांधी से ये पूछना चाह रही हूं क्या कांग्रेस पार्टी एक मुस्लिम पार्टी है ये तो अगर हां बोलेंगे बिल्कुल वो बोल भी गए हैं मगर वो हां बोलेंगे फिर तो बात बनती है क्योंकि वो हमारे कॉन्स्टिट्यूशन के संविधान के खिलाफ है अगर संविधान के खिलाफ कांग्रेस पार्टी जो इस भारत देश में माना जाता है ओल्डेस्ट पार्टी है वो खुद संविधान के खिलाफ है तो हम कांग्रेस पार्टी से पूछना चाहते हैं क्या हो रही है এয়া আছিলে নিৰ্মলা সীতাৰমণৰ মন্তব্য য'ত তেওঁ কংগ্ৰেছ দলক সমালোচনা কৰিছে কিন্তু ইয়াৰ পাছতে কংগ্ৰেছে ভাৰতীয় জনতা পাৰ্টীক উভতি ধৰিছে কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছে বিজেপিয়ে সমগ্ৰ বিষয়টোক লৈ ৰাজনীতি কৰিব বিচাৰিছে আৰু প্ৰকৃতপক্ষে কংগ্ৰেছৰ ফালৰ পৰা বা ৰাহুল গান্ধীৰ তৰফৰ পৰা এনেকুৱা কোনো মন্তব্য কৰা হোৱা নাই বিজেপিক দোষাৰোপ কৰি কৈছে যে 2019ৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে প্ৰকৃতপক্ষে মূল যিবিলাক বিষয়বস্তু আছে যিবিলাক মূল ইছ্যু আছে তাৰ পৰা তেওঁলোক আঁতৰি আহিব বিচাৰিছে আৰু সেইবাবেই বিজেপিৰ ফালৰ পৰা এনেকুৱা কথাবোৰ কোৱা হৈছে কেৱল সিমানেই নহয় নিৰ্মলা সীতাৰমণৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে সুস্মিতাদেৱে সংবাদমেলত উল্লেখ কৰিছে যে কেইবা হাজাৰ কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ আছে নিৰ্মলা সীতাৰমণৰ বিৰুদ্ধে এই ক্ষেত্ৰত তেওঁলোক কিয় নিমাত হৈছে অৰ্থাৎ 19ৰ আগে আগে যে পুনৰবাৰ এক প্ৰকাৰৰ ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি দেশত আৰম্ভ হৈ গৈছে দুয়োটা দলে এটা দলে আনটো দলক আক্ৰমণ কৰিছে সেই ঘটনাই পুনৰবাৰ তাকে প্ৰমাণ কৰিছে সুস্মিতাদেৱৰ মন্তব্য আছে সেই মন্তব্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই লৈছোঁ দেশ কে ৰক্ষা মন্ত্ৰীনে এক প্ৰেছ মিট কে মাধ্যম চে কুছ এছে বয়ান দেশ কে সামনে ৰখা कांग्रेस पार्टी की तरफ से हम ये कहना चाह रहे हैं कि आज के इस रक्षा मंत्री के प्रेस मीट के बाद ये स्पष्ट है कि अधिवेशन आज से कुछ ही दिनों में 18 जुलाई को शुरू है और भारत सरकार के सामने कुछ मुश्किल प्रश्न हम अधिवेशन में रखने वाले हैं और इसका ही यही वजह है कि देश की रक्षा मंत्री ने आज एक प्रेस मीट के माध्यम से कुछ ऐसे बातें कहीं जिससे देश का ताकि देश में लोग जो देश की समस्या है उसको भूलकर एक दूसरी बात की तरफ चले जाएं आज दुख है कि इस रक्षा मंत्री के खिलाफ 58,000 crore का एलिगेशन है राफेल डील में সেয়া আছিলে সুস্মিতাদেৱৰ মন্তব্য নিৰ্মলা সীতাৰমণ আৰু সুস্মিতাদেৱৰ মাজত বাকবিতণ্ডা অব্যাহত থকাৰ লগতে সাধাৰণ মানুহে এটা প্ৰশ্ন উত্থাপিত কৰিছে যে 2019তো পুনৰবাৰ নিৰ্বাচন ধৰ্মীয় মেৰুকৰণ অৰ্থাৎ যি ৰিলিজিয়াছ পোলাৰাইজেশ্যন আছে তাৰ জৰিয়তে প্ৰতিদ্বন্দ্বিতা কৰা হ'ব নেকি বা নিৰ্বাচনত দুয়োটা দল প্ৰতিদ্বন্দ্বিতা কৰিব নেকি এই বিষয়টোক লৈ আপোনালোকে কিভাবে নিজৰ মন্তব্য দিবলৈ নাপাহৰিব তাৰ লগতে আমাৰ চেনেলক লাইক আৰু ছাবস্ক্ৰাইব কৰক ইয়াৰ জৰিয়তে সদায় নতুন খবৰ যিকোনো মুহূৰ্তত আমি আপোনালোকক দি থাকিবলৈ চেষ্টা কৰিম ধন্যবাদ